গতিকেলৈ আপোনালোকক আৰু আমনি দিলোঁ গতিকেলৈ মই ভুলটো স্বীকাৰ কৰিছোঁ বন্ধুসকল মই আজি চিৰঞ্জিতে আপোনালোকৰ কাৰণে দুটা 5 HP ডিজেল ইঞ্জিন লৈ আহিছোঁ মানে কি হ'ল এইটো ৰাইচ মিল বুলি কওঁ আমাৰ ইয়াত আপোনালোকৰ ধৰক কিছুমানে ৰাইচ মিলেও কয় ৱাটাৰ পাম্প বুলিও কয় ৱাটাৰ পাম্পো বনাব পাৰি আগতে ৱাটাৰ পাম্প আছিলে এই মানে ইঞ্জিন দুটাত হৈ গ'ল আপোনালোকৰ মানে পূৰা ফুল স্পীড হৈ গৈছিলে আজি ফুল স্পীড কি কাৰণে হ'ব পাৰে তাৰ বিষয়ে আজি আপোনালোকক মই দেখুওৱা হ'ব অকল মানে গবৰ্ণৰ যে বেয়া হ'লে যে ফুল স্পীড ল'ব সেইটোও নহয় কিছুমান সৰু সুৰা মানে বেমাৰ থাকিলেও ফুল স্পীড হ'ব পাৰে তাৰ বিষয়ে আজি আপোনালোকক দেখুওৱা হ'ব আজি এইটো এটা হৈ গ'ল আপোনালোকৰ এইটো 5 HP ডিজেল ইঞ্জিন হয় এইটো মানে ফুল স্পীড হৈ গৈছিলে আজি আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাবলৈ চেষ্টা কৰিব যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব এতিয়া প্ৰব্লেমটো কি হ'ল বুলি কৈছে এইটো মেচিনটো ষ্টেটটো বহুত বেছি হৈ যায় ন মানে কমালে কমে নে সেইটোহে নাজানে কি কৰিব লাগে এতিয়া বন্ধ কৰিবলৈ ক'ত কয় আপোনালোকে এইটো খুলি দিলে ন ইয়াৰ এতিয়া বেমাৰটো আপোনাৰ তাত দেখোঁতেতো এতিয়া আমাৰ এনেই মেচিনটো ৰানিঙেই হৈ আছিলে একদম ৰানিং বাঢ়ি গৈ থাকে বুলি কৈছে মেচিনটো দেই বেমাৰটোৰ পৰা দেখিয়ে পালোঁ মই পটককেনে আপুনি এইটো ভুলকৈ লগাই থৈছে চাওক এইটো এটা মই অলৰেডি ভিডিঅ' এটা দিয়া আছে চাওক এই পাইপডাল আপুনি এই তললৈ কৈ লগালে এইটো দেই এতিয়া মই ঠিক কৰি দিছোঁ এইটো এতিয়া ষ্টাৰ্ট দিলেতো বাঢ়ি যাব চাউণ্ডটো এইটো চাওক এইটো অহা নাই টানিলে মানে ৰহাই লাগি ধৰিছে ইয়াত গম পালে তেনেই মানে সহজ এইটো কথাটো আপোনালোকে মন নকৰিলে এতিয়াতো কি বুলি এতিয়া আমি আহিলোঁ ইমান ডোখৰ মই এটা ভিডিঅ' বনাই দিলোঁ এইটো বহুতে ভুল কৰে মানে এতিয়া এইটো হৈয়ে গ'ল আৰু এতিয়া বন্ধ হৈ যাব আপুনি চাই থাকিব আপোনাৰ আগতে এতিয়া ষ্টাৰ্ট দি নিদিওঁ কাৰণ বস্তু ভিতৰত ভাগি যাব পাৰে যে এইটো আমাকে মানে চাই দেখিলোঁ মানে আপুনি পাইপডাল লগা ভুল কৰিলে এইটো নতুন লগাইছে আপুনি এইটো এটা ভিডিঅ' দিয়া আছে অলৰেডি দেই আপোনালোকৰ যাতে এনেকুৱা ভুল নকৰিব এই পাইপৰ কাৰণে আমি এতিয়া এনেই আহিবলগীয়া হ'ল আৰু মেচিনটো ধৰক বেলেগে হয় পাম নজলে নে কিবা কিবি খুলি খৰচ কৰাই দিলে হ'লে আমি এতিয়া ডাইৰেক্ট দেখি পালোঁ এইটো পাইপডাল এইটো এনেকৈ তললৈ নিদিব আপোনালোকে ফিটিং কৰোঁতে এইটো ওপৰলৈ কৰি দিয়ে এইটো ভালদৰে চাব আপোনালোকে ইয়াত লাগি ধৰিছে এইটো ক'ত বন্ধ হ'ব এইটো মানে পাইপডালৰ কাৰণে ইয়াত এনেকৈ যাওঁতে লাগি ধৰিছে বন্ধ কৰা হ'ব বন্ধ ওপৰলৈ কৰি দিয়ে এতিয়াতো গুচি আহিছে দেখিছে পূৰা গুচি আহিছে এইটো এতিয়া আছোঁ ইয়াত লাগি আছিলে আগত ক'ৰপৰা ষ্টাৰ্ট বন্ধ হ'ব সেইদিনাখন এনেকুৱা এটা ভিডিঅ' দিয়া আছিলে তাৰ মানে কি হ'ল আপোনালোকৰ পিষ্টনটোতো দাগ আছে ভেল্টটো ভাগি গৈছিলে ট্ৰেফিক কভাৰখনত ভাগি গৈছিলে এই পাইপডাল লগাব নজনা দুখত দেই আপোনালোকে এইটো কথা মন কৰিব এতিয়া চাওক এতিয়া পূৰা গুচি আহিলে এতিয়া এইটো ইয়াৰ পাই গ'ল দেখিলে পাইপডাল পাৰ হৈ আহিলে এইটো ক'লৈকে আহিছে দেখিছে এই লগত নাহাৰ কাৰণেহে মানে ফুল স্পীড হৈ গৈছিলে এইটো মন কৰিব আপোনালোকে কথাটো আমি এতিয়া ষ্টাৰ্ট দিম দিয়া এই ভাত ষ্টাৰ্ট দে ভিতৰত কিজান কিবা বস্তু বেয়া কৰিবও পাৰে এতিয়া আমি চাই লৈছোঁ সেইকাৰণে ষ্টাৰ্টটো হৈ গৈছিলে পাছত ফুল ষ্টাৰ্ট হৈ যোৱাৰ কাৰণে দি দে বেমাৰটো ইমানেই আছিলে আমি এনেই আহি দিলোঁ মেচিনটো বনাবলৈ বুলি এনেই আহি দিয়া হ'ল ভালকৈ মন নকৰা দুখত এইটো হৈ গ'ল আমি মেচিনটো বনাবলৈ বুলি আহিছিলোঁ আচলতে অহাটো কৈ দিয়ক আপুনি নিজে মই স্বীকাৰ কৰিছোঁ অৱশ্যে মই কোনোদিন বনোৱা নাই এনেকুৱা বস্তু গতিকেলৈ ভুলতে যেনে লগাই পালোঁ গতিকেলৈ আপোনালোকক আৰু আমনি দিলোঁ গতিকেলৈ মই ভুলটো স্বীকাৰ কৰিছোঁ তাতে বেলেগ দিন তেনেকুৱা নহয় আৰু নিজেও মন কৰিবলৈ আমি ইমান টকা আহি দিলোঁ এইটো কামৰ কাৰণে তাৰমানে দেই ঠিক আছে হ'ব দিয়ক মানে এতিয়া স্পীড বাঢ়ি যায় বুলি কৈছে কোনটো এইটো ঢেৰা হয় এইটো এতিয়া টানি পেলাই লাগি থাকে আংকেল এটা ধুনীয়াকৈ আহে চাব লাগিব দেই বাঢ়ি গৈছে মাত্ৰ এটা ষ্টাৰ্ট দিলে গম পাবি এইটো পকাইছে নেকি মই এতিয়া সেই নতুন ঢেৰা মই চাইছিলোঁ পোৱাহি এইটো কেলে এনেকৈ আগতে কথা পকাবই নকৰিবি মিলাই
এতিয়া কমাইছে না কি আছে বস্তুটো তেলটো ওলাই কেলে ভাই এইফালে অকণ এতিয়া ষ্টাৰটো আমি দি চালেহে গম পাম ন ষ্টাৰটো দি চা হিচাপে খুলি লওঁ নেকি বেল খুলি লওঁ পূৰা স্পীড হ'লে বেলটো স্পীড কৰিব নাই বন্ধুসকল আমি এতিয়া ষ্টাৰটো দি চালোঁ চাউণ্ডটো বাঢ়ি যোৱা নাই কি হ'ল ধানটো কুটাই থাকোঁতেহে স্পীডটো বাঢ়ি গৈছিলে বুলি কৈছিলে কাৰণ কি হ'ল যেতিয়া মানে এটা ধান কুটাওঁতে লোড দি দিয়া হয় লোড দিওঁতে মানে কি হ'ল যিটো মানে যিটো স্পীড কণ্ট্ৰল লিভাৰটো মানে আপ ডাউন কৰি থাকে নাই তেতিয়া মানে ফচি যায় তেতিয়া মানে চাউণ্ডটো বাঢ়ি যায় মানে সেইকাৰণে মানে আমি কি হ'ল অলপ মোবাইল দি দিলোঁ আৰু মানে এক্সাষ্টৰ যিটো নট সেইটো পকাই দিলোঁ তাৰপিছতো যদি আপোনালোকৰ যদি এনেকুৱা হৈ আছে যদি ভাল নহয় তেতিয়া আপোনালোকে পাম্পত থকা যিডাল স্পীড কণ্ট্ৰল লিভাৰ বুলি কয় সেইডাল চেঞ্জ কৰি ল'ব সেইডাল চেঞ্জ কৰি ল'লে মানে কি হ'ল বেমাৰটো ঠিক হৈ যাব এই মেচিনটো মানে কি হ'ল দুদিনমান চলাৰ পিছত এই বেমাৰটো যদি দেখায় আকৌ আপোনালোকক মই দেখাই দিম স্পীড কণ্ট্ৰলৰ লিভাৰডাল কেনেকৈ চেঞ্জ কৰিব লাগে সেইটো বিষয়ে মানে আপোনালোকক ভালদৰে বুজাই দিম আৰু যিসকল নতুনকৈ আহিছে চেনেললৈ ছাবস্ক্ৰাইব কৰি ল'ব নেক্সট ভিডিঅ'টো চাবৰ কাৰণে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোলৈ বহুত বহুত ধন্যবাদ